নমস্কাৰ দেই, গুড ইভিনিং। নমস্কাৰ। হয়, আজি আপোনালোক আমাৰ ষ্টুডিঅ'লৈ আহিছে, ভাল লাগিছে। কিন্তু আজি মানুহে দেখিছে চাগে এই থেলিকেইটাত কি কি। এই প্ৰথমতে এই থেলিটো এইটো কি হয়? এইটো যে আপোনাৰ মানে আপোনাৰ হয় এইটো চিৰা গুড়ি, চিৰাৰ খুদু গুড়ি কি বুলি কয়? চিৰা তাৰমানে আপোনাৰ যেতিয়া চাউল ধানৰ পৰাই চিৰা হয়, তো হয় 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 চিৰাটো পোটাওঁতে তুঁহ গুড়ি এটা ওলায়। হয় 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 তুঁহ গুড়িটোৰ লগত এটা মিক্স কৰোঁ, চিৰাৰ গুড়ি ওলায়। হয়, ঠিক আছে। চিৰাৰ গুড়ি আৰু তুঁহ গুড়ি মিক্স কৰি একেবাৰে মিহি পইচা এইটো দামবিলাক কেনেকুৱা? আপোনালোকে কাম কৰিছে এই মোৰ কাৰণে, আজি আপোনালোকে পোনা আনিছে, এইকেইটা কিহৰ হয়? কাৱৈ পোনা নাই? অলপ আপুনি কেমেৰাটোৰ ওচৰত লৈ নিব নি বাৰু, আপুনি লৈ আনকচোন। এইকেইটা কাৱৈ নাই? হয়, ৰ'ব দেই, ৰ'ব, অলপ কেমেৰাটো বেকা কৰি দিছোঁ। অলপ ধৰি থাকিব দেই। অলপ দেৰি ধৰি থাকক। এইখিনি কাৱৈ পোনা নাই? এতিয়া এইখিনি পোনা কিমান দিনলৈকে ডাঙৰ হ'ব? এইখিনি আপোনাৰ নেচাৰেল আমাৰ থলুৱা কাৱৈ পোনা হয়। হয় হয়। এইবিলাক ডিসেম্বর জানুয়ারি মাহ মানে আপনার খুব ভাল লাগছে। থাক, থ্যাংক ইউ। হয়, এতিয়াহলে সেই প্যাকেটকিটা খালি এবার আনি দেখবসন আমার রাইজক। এইটো কি বুলি কয়, এইটোর নামটো কি? অলপ ক্যামেরাটোর ওসর অলপ ইয়াতে আর তললে দিও। এইটো কি চিরার গুড়ি? না, চিরার গুড়ি হয় এইটো। থ্যাংক ইউ, থ্যাংক ইউ। আৰু সেইটো আনি দিব। এতিয়া এই চিৰাৰ গুড়ি আৰু সেই দুটা বস্তুৱেই মাছৰ খাদ্য আৰু নহয়, তাৰমানে একুৱেৰিয়ামৰটো দিয়া নাই, সেইটো অলপ পেকেট বস্তু। হ আৰু এইটো কি বুলি ক'লে? থেংক ইউ, থেংক ইউ। এইটোৰ নাম কি ক'লে? খলিহৰি। আৰু ইটোৰ নাম? অঁ, খুদুগুৰি। হয় হয় হয়, ধন্যবাদ আমাৰ লগত কথা পতাৰ বাবে। কিন্তু মোৰ এটা ভাল লাগিছে কি জানে, আজি আপোনালোকে মোৰ কাৰণে কাৱৈ মাছৰ এইকেইটা পোনা লৈ আনিলে। ইয়াত কেইটা পোনা আছে বাৰু? এশমান আছে। হয় হয় হয়, খুব ভাল লাগিছে। আপোনালোকে আজি কিমান আনিছে? আপোনালোকেওতো কালিৰ পৰা ষ্টাৰ্ট কৰিছে ঘৰত। আমি আপোনাৰ ঘৰত কেইটা পুখুৰী আছে? দুটা। আপোনাৰ ঘৰত দেখিছে খুব ভাল। ঋতুপন চুতীয়া, আপোনাক অশেষ ধন্যবাদ। ৰাচেন সোণোৱাল দেউ, আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকে কিবা এটা নতুন পদ্ধতিত কৰিব বিচাৰিছেনে? কিন্তু এইটোতো আপোনালোকৰ শইকীয়া দেউৰ আপোনালোকৰ হয়, সেইটো আপোনালোকে আৰম্ভ কৰিলে ন কালিৰ পৰা? কিন্তু পোনাখিনিতো খাবলৈ দিব লাগিব। আকৌ তাৰপৰা আকৌ লৈ আনিব, সেইটো আকৌ বেলেগ কেনে? হয়, এই চিষ্টেমটো কি নাম বুলি কয় আপুনি যিটো কৈছে? অ'কে অ'কে, সেই চিষ্টেমটো আপোনাৰ কিমান দিন লাগিব ৰেডি হ'ব কাৰণে? বতৰটো বেয়া। হয় হয়, খুব ভাল দেই আপোনালোকে নতুন পদ্ধতিত কৰাৰ কাৰণে। আৰু মাছৰ যদি এনেকৈ আমি আমি মাছ পুহিব পাৰোঁ, মই ভাবোঁতো বিৰাট ডাঙৰ কথা নাই। তাৰমানে কি, মাছটোতো সকলো মানুহে খায় আৰু বহুত আমাৰ শৰীৰৰ কাৰণে ভাল। মাংসতকৈ মাছটো ডেফিনেটলি প্ৰিফাৰ কৰে। হয়,
খুব কম কম মানুহে হয় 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 এইবিলাক মাছ মানে আপোনাৰ এনেই সাধাৰণতে তো এনেকৈ পোহা দেখা নাযায় হয় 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 মইতো কেতিয়াও দেখা নাই ক'তো মই ক'তো ইউটিউবতো ভিডিঅ' দেখা নাই আপোনালোকে কোৱাৰ কাৰণে মোৰ খুব ভাল লাগিছে এতিয়া এইটো ইহঁতক কিবা এখন দি থ'ব লাগিব এনেকৈ জঁপিয়াই থাকিব নে অঁ চালনী এখন দিব লাগিব নে হয় ঠিক আছে বাৰু মই ফুটা কৰি দিম এয়াৰটো পাই থাকিব লাগে ন হয় হয় আৰু এতিয়া ইহঁতক খানা কিমানকৈ দিব লাগিব আজি দিব নালাগে হয় কাইলৈ ৰাতিপুৱা দিলে হ'ব কাইলৈ ৰাতিপুৱা দিম কাইলৈ 10-11 বজাত পানী চেঞ্জ কৰিব লাগিব পানী কি কৰিব লাগিব এই পানীখিনি পেলাই অলপ পানী ৰাখি তাৰ ওপৰত আকৌ ফ্ৰেছ পানী দিব লাগিব হয় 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 পানী ইয়াৰ ইমানটোৱে ৰাখোঁ নে অলপ বেছি ৰাখোঁ ইমানটো হয় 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 জঁপিয়াই জঁপিয়াই আপোনালোকক বহুত ধন্যবাদ আজি আপোনালোকৰ কথা মতে মই জীৱনৰ প্ৰথম আজি মই এনেকুৱা কৃত্ৰিম পদ্ধতিৰে মাছ পোহাৰ এটা চেষ্টা কৰিছোঁ আপোনালোকতো সফল ব্যক্তি আপোনালোকৰ অলৰেডি ঘৰত ফিছাৰী আছে কিন্তু মই আজি প্ৰথম কৰিবলৈ ওলাইছোঁ সেইকাৰণে আপোনালোকে আশীৰ্বাদ কৰিব দেই আপোনালোকৰ আশীৰ্বাদ মই মানে কামনা কৰিলোঁ দেই মেক মেজিকৰ লগত কথা পতাৰ বাবে অশেষ ধন্যবাদ আপোনালোকক আগলৈও লগ পাই থাকিম আৰু নতুন নতুন পদ্ধতিৰ বিষয়ে আপোনালোকে বহুত খেতি বাতি গোটেই বস্তু আপোনালোকৰ আপুনিতো ভোট জলকীয়াৰ একদম এক্সপাৰ্ট হয় এতিয়া নহয় নহয় এক্সপাৰ্ট মোৰ কাৰণে এক্সপাৰ্ট কাৰণ মই আপোনাৰ ঘৰত গৈ আহিছোঁ ঘৰত গৈ আপোনালোকে কৃত্ৰিম পদ্ধতি ইমান ধুনীয়াকৈ কৰিছে খুব ভাল লাগিছে বাকী সকলোৰে আপুনি এজন অলৰেডি সফল ইউটিউব ব্লগাৰ সেইকাৰণে সকলোলৈ আপোনালোকে সোণোৱাল ডাঙৰীয়া চুতীয়া ডাঙৰীয়া আৰু শইকীয়া ডাঙৰীয়া আপোনালোক সকলোলৈ মোৰ অশেষ শুভেচ্ছা থাকিল অ'কে থেংক ইউ